Hello everyone, স্বাগতম জানাইছো মোৰ চেনেলৰ আন এটা ভিডিঅ' লৈ আশা কৰো সকলো ভালে আছে আজি আপোনালোকৰ বাবে খুব এজোৰ সিম্পল আৰু ইজি ডিজাইনৰ সাদৰ মেখেলা লৈ আহিছো আশা কৰো আপোনালোকে ভাল পাব চাই আৰু প্লিজ ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব মই সকলো ডিটেইলস আপোনালোকক দিবলৈ চেষ্টা কৰো আৰু প্লিজ স্কিপ নকৰাকে চাব তেতিয়া আপোনালোকে কথাখিনি শুনি পাব আৰু বুজি পাব তো সেয়েহে প্লিজ ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আৰু এতিয়া মই বেছি দেৰি কথা কৈ নাথাকো বলক আমি ভিডিওটো আৰম্ভ কৰো আমি কৰি মেখেলাখন আৰু মেখেলাখন দেখিছে মই লৈছো মুগা ৰঙৰ আৰু মুগা ৰঙৰ অলপ সিল্ক টাইপৰ আৰু এই মেখেলাখন লৈছে 100 টকা আৰু আপোনালোকে অতি সহজে বজাৰ এনেকৈ পাই যাব আৰু এনেকৈ সিম্পল মেখেলা এখন কিনি এনেকৈ ডিজাইন কৰিবলৈ আমাৰ অতি সহজ হয় আৰু যোনটো আমি ডিজাইন কৰিম সেই ডিজাইনটো এখন কাগজত আঁকি আৰু মেখেলাখনত কাৰ্বনৰ সহায়ে আঁকি যাম য'ত য'ত আমি ডিজাইনটো দিম সেইটো আমি ধুনীয়াকৈ আঁকি যাম এয়া দেখিছে আমি সকলোতে তলত চাৰিপাহ ওপৰত তিনিপাহ মানে তলৰ দুপাহৰ মাজত আমি এপাহ এপাহ দিম তো এনেকৈ আমি কৰি গৈছোঁ আৰু তাৰপিছত আমাক লাগিব গ্লিটাৰ মই লৈছোঁ ব্লু আৰু পিংক আৰু গ্ৰীণ এইকেইটা লৈছোঁ মেখেলাখন কৰিবৰ বাবে তো এইকেইটা মই গ্লিটাৰ লৈছোঁ আৰু গ্লিটাৰ সহায়ে এনেকৈ আমি খুব সহজ এইটো কৰিবলৈ প্ৰথমে যদি চেষ্টা কৰিবলৈ বিচাৰে এইটো ডিজাইন আপোনালোকে কৰিব পাৰে অতি সহজেই হৈ যায়
আৰু এনেকৈ আমি মেখেলাখন কমপ্লিট কৰি ল'লোঁ। দেখিছে পিংক কালাৰ দি আৰু ব্লু আৰু গ্ৰীণ দিলোঁ, এয়া এনেকৈ আমি মেখেলাখন কমপ্লিট কৰিলোঁ। আৰু এতিয়া এখন লৈছোঁ চাদৰ, আৰু চাদৰখনত এনেকৈ পাৰি নিচিনাকৈ কিনাৰকেইটা কৰি গৈছোঁ। আৰু আগকেইটাত আপোনালোকে কৰিলেহে ভালকৈ বুজি পাব, যিহেতু পেঞ্চিলে অঁকা আছেতো সেইকাৰণে বুজি নাপাব। আৰু এনেকৈ মই য'ত মেখেলাখনত পিংক দিছিলোঁ সেইটো জেগাত ইয়াত মই গ'ল্ডেন কালাৰ দিম, আৰু বাকী দুইটা কালাৰ গ্ৰীণ আৰু ব্লু একেই থাকিব। তো এনেকৈ মই কৰি যাম, একেবাৰেই সহজ, অতি সহজে আপোনালোকে কৰিব পাৰিব। আৰু এয়া দেখিছে এনেকৈ মই কৰি গৈছোঁ, আৰু কিনাৰত এনেকৈ পাৰি নিচিনাকৈ ডিজাইনটো কৰি গৈছোঁ। একো নাই, যেনেকৈ আমি আঁকি গৈছোঁ তেনেকৈ আমি কৰি গৈ থাকিলেই হ'ব, অতি সহজে এযোৰ কাপোৰ ওলাই যাব। আৰু মই তেনেকৈ কমপ্লিট কৰিলোঁ কাপোৰযোৰ। আৰু তাতে মই যিকেইটা কালাৰ গ্লিটাৰ দিছোঁ সেইকেইটা কালাৰ তিনিটা তিনিটা কৰি আমি দহি বাতি দিছোঁ, তো তেতিয়া আমাৰ বেছি অলপ বেছি ভাল লাগে আৰু। তো সেইকাৰণে সেই তিনিটা তিনিটা কৰি মই দহি বাতি দিছোঁ খুব ধুনীয়াকৈ। দেখিছে খুব ধুনীয়া লাগিছে, আৰু আপোনালোকেও চেষ্টা কৰিব, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু এয়া আমাৰ কমপ্লিট হৈ গ'ল, তো মই আপোনালোকক পিন্ধি দেখুৱাম কেনেকুৱা হয়। থেংক ইউ ছ' মাছ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ বাবে। আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় অলপ হ'লেও ভাল পালে। যদিহে ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যে কেনেকুৱা পালে। আৰু যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল ক্লিক কৰি থ'ব, যাতে মোৰ আহিবলগীয়া ধুনীয়া ধুনীয়া ভিডিঅ'সমূহৰ আপোনালোকে ন'টিফিকেশ্যন অতি সোনকালে পায়। তো আজিলৈ আহোঁ, বাই বাই।